যেহেতু শিল্পী দিবসৰ দিনটোত উপস্থিত আছোঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কৰ্মস্থলী ভোলাগুৰি চাহ বাগিচাত, আৰু এই মুহূৰ্তত গহপুৰ সমষ্টিৰ বিধায়ক আহি উপস্থিত হৈছে। আৰু ইয়াতে গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত শিল্পী দিৱস উদযাপিত হৈছে। আমি তেওঁলোকৰ বিধায়কগৰাকী আছে, তেওঁৰ লগত আমি কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান, যিহেতু আজি শিল্পী দিৱস, জ্যোতিপ্ৰসাদ আগৰৱালাৰ কৰ্মস্থলীত আজি আপুনি উপস্থিত আছে, কি ক'ব আজিৰ দিন? আজি আচলতে এই পবিত্ৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুতিথিটোত আমি সকলো আমাৰ মহকুমা প্ৰশাসন, জিলা প্ৰশাসন আৰু আমাৰ স্থানীয় ৰাইজে ইয়াতে অনুষ্ঠিত কৰিছে। আমি পুষ্পাঞ্জলিৰে আৰম্ভ কৰিছোঁ সেইগৰাকী মহান শিল্পী, যিগৰাকী শিল্পীৰ সান্নিধ্যত গহপুৰীয়া ৰাইজে প্ৰাণ পাই উঠিছিল, অসমৰ ৰাইজে প্ৰাণ পাই উঠিছিল। আজি 1935 চনতে অসমীয়াৰ প্ৰথম বোলছবি জয়মতী নিৰ্মাণ কৰিছিল এই ভোলাগুৰি চাহ বাগিচাতে। আজি আমি ভোলাগুৰি চাহ বাগিচাৰ তেখেতৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনাই উঠি অহা প্ৰজন্মক মই আহ্বান জনাব বিচাৰিছোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাই অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত যি সাংস্কৃতিক ক্ষেত্ৰৰ ভঁৰালটোৰ লগতে শৈক্ষিক দিশ, আধ্যাত্মিক চিন্তা চৰ্চাৰ ক্ষেত্ৰত যি অৱদান দি গৈছে, সেই অৱদান যাতে আমি উঠি অহা প্ৰজন্মই সাৰোগত কৰি আগবঢ়াই লৈ যাব পাৰিছোঁ। হয় অতি ভাল লগা দিন, আৰু আমি সৰুৰে পৰা আচলতে জ্যোতিপ্ৰসাদ আগৰৱালা গীত, ৰাভা সংগীত এইবোৰৰ লগত জড়িত হৈ আহিছোঁ। গতিকে মোৰ কাৰণেতো এই সংস্কৃতিৰ লগত মই যিহেতু জড়িত, মোৰ কাৰণে এটা স্পেচিয়েল দিন। অফিচতো আমি সেয়া শ্ৰদ্ধাঞ্জলি জনাই থৈ আহিছোঁ, মূৰ্তিভাগত জনাই থৈ আহিছোঁ, আৰু কৰ্মভূমিলৈ আহিছোঁ। এতিয়া মোৰ ওচৰত মাননীয় বিধায়ক মহোদয়, আমাৰ চাৰ্কুল অফিচাৰ ৰাইজ আছে আমাৰ লগত, আৰু ভাল লগা দিন। আৰু আমি আচলতে যিখিনি তেওঁলোকে শিকাই থৈ গৈছে, সেই মহান শিল্পীজনাই আমাৰ অসমখনৰ সমাজ সংস্কৃতিৰ যিবোৰ দেখাই থৈ গৈছে, যিবোৰ সংগীত ৰচনা কৰি থৈ গৈছে, নাটক যি সৃষ্টি, সেইবোৰ অপূৰ্ব আচলতে, সুন্দৰে যি ফুলাৰ মন্ত্ৰ বুলি কৈ থৈ গৈছে। গতিকে আমি সেইবোৰ আচলতে শ্ৰৱণ কৰিব লাগে, চয়ন কৰিব লাগে। আমি এনেকুৱাবোৰ প্ৰগ্ৰেমতে আচলতে আমি তেওঁলোকৰ কৃষ্টিৰাজি, তেওঁলোকে যিখিনি দি থৈ গৈছে, আমাৰ এইখিনি যদি আমি আলোচনা কৰোঁ, তেতিয়াহ'লে আমাৰ নৱপ্ৰজন্ম বহুত লাভান্বিত হ'ব আৰু সমাজ সংস্কৃতিক ভাল পাব। গতিকে এনেকুৱাবোৰ দিন চেলিব্ৰেট কৰিব লাগে। খুব চমুকৈ আপোনাৰ পৰা আজিৰ দিনটো। হয়, শংকৰদেৱৰ পিছতে এজন শ্ৰেষ্ঠ অসমীয়া ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ আজি এই জ্যোতিচিত্ৰবন আয়োজন কৰা শিল্পী দিৱসত আহি উপস্থিত হৈছোঁ আমি। আৰু আমি এটা কথা আমি সকলোৱে জানো যে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে শোষিত নিষ্পৃষিত এই সমাজ ব্যৱস্থাৰ পৰিৱৰ্তন তেওঁ বিচাৰিছিলে। তেওঁ কৈছিলে ৰূপান্তৰহে একচুৱেলি সমাজ ব্যৱস্থাৰ পৰিৱৰ্তন কৰিব পাৰে। গতিকে ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি পবিত্ৰ শিল্পী দিৱসৰ দিনা সকলো শ্ৰেণীৰ ৰাইজক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আজি 73তম তেওঁৰ মৃত্যুতিথি। ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাক আজি মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ, আৰু আজি আমি উপস্থিত আছোঁ জ্যোতিচিত্ৰবন, যোনটো ৰূপকুমাৰ দেৱে তেওঁ এইটো বনাইছিলে, আৰু প্ৰথমখন অসমীয়া চলচ্চিত্ৰ জয়মতী ইয়াৰ পৰাই তেওঁ সৃষ্টি কৰিছিলে। গতিকে বহুত ভাল লাগিছে, আৰু অসমৰ ৰাইজে আজিৰ দিনটো আৰু ভালকৈ উদযাপন কৰিব লাগিব। আৰু এনেদৰে ভোলাগুৰি চাহ বাগিচাত পুৱাৰে পৰা এক সুন্দৰ পৰিৱেশে বিৰাজ কৰি আছে। পুষ্পাঞ্জলি অৰ্পণ কৰিছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি আৱক্ষয় মূৰ্তি আছে, তাত শ্ৰদ্ধাৰে সকলোৱে সোঁৱৰিছে। আৰু গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত যি আয়োজিত শিল্পী দিৱস, তাৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম। ভাৰতৰে
সপোনৰ